ক'বলৈ পাইছে কাৰণ হিমন্ত বিশ্ব শৰ্মাই যিটো কথা কৈছে জয় বাংলা একেশ্বৰে মুতিবি হিমন্ত বিশ্ব শৰ্মা আমি কোনো ভয় নকৰোঁ ভূক্ষেপ নকৰোঁ চৰকাৰী চাকৰিৰ কাৰণে আমি আশা কৰি থকা নাই আমি নিজেই অসমীয়া ডেকা তেজাল ডেকা সেই ডেকাই আহি পেলাই আমি নিজেই নিজৰ ভৰিত থিয় হ'ব পাৰিম লাগে নালাগে আমাক চৰকাৰী চাকৰি কিন্তু বৰ্তমান সময়ত আমি যি কেবৰ বিৰোধিতা কৰিছোঁ সেই বিৰোধিতা আমাৰ সদায় অব্যাহতি থাকিব থাকিবই জয় আই অসম নহয় হাজাৰ পুলিচ মই বগাই দিম বিকজ পুলিচে যদি টেৰৰিষ্ট আলফাক মাৰে দেন হিমন্ত বিশ্ব কিয় নামাৰে কওক আপোনালোকে কিয় নামাৰে মাতক হিমন্ত বিশ্বক যদি সাহস আছে অসমীয়া জাগিছে এতিয়া আলফা জাগা নাই এতিয়া এজিবিবি জাগা নাই কোনো জাগা নাই আলফা জাগা নাই কোনো জাগা নাই অসমীয়া জাগিছে আৰু অসমীয়াৰ আগত কোন হিমন্ত বিশ্ব তাক লেংটা কৰি কোবাম তাৰ আমি অসম চৰকাৰ আৰু ভাৰত চৰকাৰৰ নাগৰিকত্ব সংশোধনী বিল 2019ৰ বিৰোধিতা কৰিছোঁ অসমত কোনো কাৰণতে আমি ইয়াতে কাৰ্যকৰী হ'ব নিদিওঁ লগতে হিমন্ত বিশ্ব শৰ্মা আৰু সৰ্বানন্দ সোণোৱাল এই দুয়োগৰাকীক আমি সকীয়াই দিব বিচাৰিছোঁ অসমখন আপোনালোকৰ পৈতৃক সম্পত্তি নহয় যেতিয়া যিদৰে ব্যৱহাৰ কৰিব সেইদৰে আমি ব্যৱহাৰ হৈ থাকিম আপোনালোকক আমি কংগ্ৰেছ চৰকাৰৰ শাসনৰ ওপৰত বিতৃষ্ণা হৈ আপোনালোকক আমি শাসনত আনিছিলোঁ আপোনালোকে জাতি মাটি ৰক্ষাৰ কথা কৈছিল তাৰ কাৰণে অসমৰ সমূহ জনসাধাৰণে সকলো ধৰ্মাৱলম্বীলোকে হিলদল ভাঙি আহি আপোনালোকে ভোট দিছিল আজি আপোনালোকে যি হিজৰাৰ অৱতৰণ কৰিছে কোনো কাৰণতে আপোনালোকৰ এই কেব আমি গৃহীত কৰিব নিদিওঁ আৰু হিমন্ত বিশ্ব শৰ্মাক মই স্পেচিয়েলি কৈছোঁ আপোনাৰ যদি দম আছে 2 ঘণ্টাৰ কাৰণে মন্ত্ৰিত্ব এৰি ৰাজপথত আহক আৰু কেৱল সমৰ্থনত আহক আপোনাক উলংঘ কৰি খেদি বাংলাদেশত পঠিয়াই দিয়া হ'ব আৰু সৰ্বানন্দ সোণোৱালক কোৱা হৈছে আপোনাৰ যদি হিম্মত আছে সৰ্বানন্দ সোণোৱালক কোৱা হৈছে আপোনাৰ যদি হিম্মত আছে আপুনি ৰাজপথত আহক আৰু কওক যে মই কেৱল সমৰ্থনকাৰী আপোনালোকে 2 মিনিট নালাগিব ব্ৰহ্মপুত্ৰটো ফুৰাই দিবলৈ নিউজ লাইভ গো বেক হিমন্ত চেনেল গো বেক হিমন্ত চেনেল গো বেক আমি না মানো কেব আমার না লাগে জয় হো मुर्दाबाद भगवान सोनवाल मुर्दाबाद नरेंद्र मोदी मुर्दाबाद बीजेपी सरकार मुर्दाबाद এয়া চাওক পহুখেদা সেয়া পহুখেদা বুলি কয় যে অসমীয়াত সেয়া পহুখেদা চাওক ৰাইজ পহু খেদিছে সেয়া আজি ৰাইজ জাগ্ৰত হৈছে পহু খেদিছে পহু পলাইছে চাওক পলাইছে চাওক ৰাইজ আজি জাগ্ৰত হৈছে পলাইছে সেয়া চাওক পলাইছে মন্ত্ৰী পলাইছে ৰাইজ চুৰ খোপা পলাইছে ৰাইজ পলাইছে চাওক পলাইছে আকৌ যদি যাব লাগে শৰাই ঘাটলৈ
বন্ধু নেথাকিবারৈ আকৌ